ফ্রেন্ডস কেনে আছে আপনাদের আশা করো সবাই ভালে আছে তে আগতে ভিডিও দিয়া হৈছিল এটা বহুত দিন ভিডিও দিয়া হোৱা নাছিল বাৰু এটা পৰ ভৱিষ্যত কো নতুন কো ভিডিও বনাব স্টার্ট কৰো বুলি একচুয়ালি আজি এটো এটা ব্লগ হ'ব এটা ধুনিয়া জায়গালৈ লৈ যাম আপোনালোকক তে আহক ভিডিওটো স্টার্ট কৰো এটা আমি গৈ আছো আমি এটা গৈ আছো এটা আপোনাৰ এই বুমৰাগুৰি দলঙৰ যোনখন নতুন ব্ৰিজ হয় তাৰ ওপৰত গৈ আছো এখন চাব পাৰে আৰু যিখন আগৰ পুৰণা দলং আছিলে সেইখন এইখন হয় এখন ৰিপেয়াৰ কৰি আছে এতিয়া আমি পাইছোহি কলিয়াবৰ তিনিআলি পাইছোহি এই যোনটো জেগালৈ গৈ আছো এইটো এটা চাছপেঞ্চ হয় আপোনালোকৰ কাৰণে অলপ পিছত গম পাব আপোনালোকৰ ছাসপেন্সটো অলপমান ভাঙি দিছোঁ বাৰু মই একচুৱেলি আজি আমি গৈ আছোঁ কাজিৰঙাৰ ফালে কাজিৰঙাত বহুত কেইখনমান ধুনীয়া ধুনীয়া ৰিজৰ্ট আছে তাৰ ভিতৰত আজি এখন দেখোঁ ধুনীয়া ৰিজৰ্ট নামটো নকওঁ বাৰু এতিয়া ভিডিঅ'টো চাই থাকক লাহে লাহে গম পাব কাজিৰঙাত গাড়ী চলালে বহুত সাৱধান ইয়াতে মানে বেছি স্পীডত গাড়ী চলাব নোৱাৰে এতিয়া স্পীড লিমিট দিয়া আছে কারণ ইয়াতে বহুতো মানে বনরিয়া যন্ত্রবিলাক রাস্তা আহি পড়ে তো স্পীড মানে গাড়িবিলাক লিমিট দিয়ে আছে ইয়াতে গাড়ি চলাতে অল্প খাবার হয় না বুড়া পাহাড় ইয়াতে গাড়িবিলাক বহুত স্লো যায় টার্নিংবিলাক দেখিছে কি ভয়ানক ইয়াতে লাহে লাহে যাওয়াতে মানে সেফটি তীব্র গতি স্বর্গ গতি এখন গোল আমার আগে এখন স্কর্পিও ফাইনেলি ফ্ৰেণ্ডছ আমি আহি পালোঁ এতিয়া বৰ্তমান আমাৰ ডেষ্টিনেশ্যন তে আহক বাকী ভিডিঅ'খিনি ষ্টাৰ্ট কৰোঁ
এতিয়া আমি আছো বৰগছৰ সুইমিং পুল তাতে আছো এইখিনি চাব পাৰি কি ধুনীয়া জন্স কিচেনত বৰগছৰ পৰা ওলাই আহি পেলাই কাজিৰঙা মেইন ৰোডৰ ফালে আহি পেলাই এইটো অকণমান দূৰ আহি পেলাই জন্স কিচেন পায় আৰু ইয়াৰ খানাবিলাক বহুত টেষ্টি হয় বোলে ইয়াৰে মানুহ দেখিছে খানা এটা আহি গ'ল ইয়াৰ চিকেন হাক্কা নুডলছ এই আমাৰ বাইদেউ খাই আছে খুব ভাল পাই পেলাই খাই ইয়াতে কেনেকুৱা হৈছে খাবলৈ ভাল হৈছে খাইছে আমি যাবলৈ ওলাইছো জন্স কিচেন বাই বাই আকৌ আহিম সৰুকে কিবা এটা খাই আৰু সৰুকে কিবা এটা পেক কৰি লৈ পেলাই আমি এতিয়া যাবলৈ ওলাইছো বহুত টাইম মেনুখন চোৱাৰ পাছত আমাৰ বাইদেউ কি অৰ্ডাৰ দিছে জানে কৈ দিয়া বাইদেউ কি অৰ্ডাৰ দিছে কমচে কম 10 মিনিটমান এতিয়া ৱেইট কৰাৰ পাছত মেনু চোৱাৰ পাছত এতিয়া অৰ্ডাৰ দিছে মিল্ক শ্বেক আৰু মই দিছোঁ এটা লাচি আৰু কিবা খাৱা নেকি মুখখনটো শুকাই আছে তোমাৰ গৰমত শুকাইছে না আৰু কোন খাই দিয়া ফুৰি যাব তেতিয়া আমার লাচি আহি গেল আর মিল্ক শেক আহি গেল কেনেকুৱা লাগিছে খাই খাই বনা লাগে দে কেনেকুৱা লাগিছে খাই তুই কেনেকুৱা লাগিছে ঠিক আছে কোনফালে খাই বলে কেনে ওলাওঁ আমি খোৱা বোৱা হৈ গ'ল আমাৰ আৰু ৰাতি হৈ গ'ল এতিয়া ভিডিঅ'টো ইয়াতে সমাপ্ত কৰিছোঁ আজি আশা কৰোঁ সকলোৱে ভিডিঅ'টো চাব আৰু লাইক কৰিব শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব লগৰ চেনেলটো থেংক ইউ আকৌ লগ পাম নতুন ভিডিঅ' থেংক ইউ লাভ ইউ